আপোনালোকে যেনেকৈ আমাৰ বিয়াখন পাতিম বুলি ভাবি আছে, আমি তেনেকৈ নাপাতো বুলি ভাবিছো। তই নিয়ম সলনি কৰিব নোৱাৰ। মানুহে কি ক'ব? মানুহে বদনাম উলিয়াব, গম পাৱ? কি বদনাম উলিয়াব? আমাৰ টকা নাই বুলি ডাঙৰকে বিয়া নাপাতি মনে মনে পাতি থৈছো। তোমালোকে কি কৈছা মই একদম ধৰিব পৰা নাই। মই তোমাক ভাল পাইছিলো, মোৰ ভালপোৱা আৰু বঢ়াই দিলা তুমি। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।